Hi guys, welcome back to my YouTube channel Coaching Zone. ছোট ছোটীসকল, তোমালোকে দৈনন্দিন জীৱনত বিভিন্ন ধৰণৰ আঞ্জা পাচলি খাইছা, তাৰ সোৱাদ লৈছা, আৰু সেইটো কেনেকুৱা ধৰণে ৰান্ধে হয়তো কিছুমানে জানা বা কিছুমানে নাজানা। আৰু এনেকুৱা ধৰণৰো আমাৰ দৈনন্দিন জীৱনত পৰিস্থিতি আহি পৰে যে কেতিয়াবা আমি কৰিবলৈ যাবলৈ দেৰি হয় বা আমি কিবা এটা কাম কৰিবলগীয়া হয়, কিন্তু আমাৰ ভাত খাবলৈ ভাতৰ লগত আঞ্জা নাই, আৰু তেনেকুৱা ক্ষেত্ৰত আমি আঞ্জা ৰান্ধিবলৈ হয়তো আমি কিছুমানে নাজানো। গতিকে তেনেকুৱা পৰিস্থিতিত তোমালোকে কি কৰিবা, কেনেকুৱা ধৰণে এখন আঞ্জা ৰান্ধিবা বা সেই পৰিস্থিতিটোৰ মুখামুখি হ'বা। গতিকে তেনেকুৱা ধৰণৰে এটা বিষয় লৈ আমাৰ ক্লাছ ছিক্সৰ ইংলিছ টেক্সট বুকৰ ৰিড ফৰ প্লিজ আৰু যিটো 3 নম্বৰ কবিতা আছে সেই কবিতাটো দিয়া হৈছে। আৰু এই কবিতাটোৰ জৰিয়তে আমি ভালেকেইটাও কথা শিকিবলৈ পাম, ছাত্ৰ ছাত্ৰীসকলে বুজিব পাৰিব যে কেনেকুৱা ধৰণে অতি সোনকালে এখন কাৰী বনাব পাৰে, অৰ্থাৎ আঞ্জা এখন বনাব পাৰি। লগতে এই কবিতাটোৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন ধৰণৰ ভেজিটেবলছৰ নামো শিকিবলৈ পাব। গতিকে আচলতে আমি বেছি দেৰি নকৰি ভিডিঅ'টোৰ মাজলৈ যাওঁ আৰু এই গোটেই কবিতাটো আমি ভালদৰে পঢ়িবলৈ চেষ্টা কৰোঁ, আমি এইটো ভালদৰে বুজি লওঁ আৰু ইয়াৰ আনন্দ লওঁ। গতিকে আমি কবিতাটোৰ প্ৰথমতে ইয়াত ভালেকেইটাও ভেজিটেবলছৰ আমি চিত্ৰ দেখিছোঁ, লগতে দেখিছোঁ যে ইয়াত এটা ল'ৰা কি কৰিছে, কেৰাহী এটাত আমাৰ এখন আঞ্জা ৰান্ধি আছে। গতিকে আমি কেনেকুৱা ধৰণে ইয়াত কথা কৈছে আচলতে আমি পঢ়িবলৈ চেষ্টা কৰিছোঁ। গতিকে আমাৰ কবিতাটোৰ যিটো নাম সেইটো আছে মানে কাৰী ইনেহাৰী। ইতিমধ্যে আমি জানিলোঁ যে কাৰী মানে হ'ল আঞ্জা আৰু ইনেহাৰী অৰ্থাৎ আমি তৎক্ষণাত কেনেকুৱা ধৰণে এখন আঞ্জা আমি ৰান্ধিব পাৰোঁ সেই বিষয়ে ইয়াত ক'ব। গতিকে আমাৰ ইয়াত কবিতাটো প্ৰথমতে আছে যে ইফ ইউ ৱান্ট টু ছাৰ্ভ প্লেইন ৰাইচ উইথ চাম কাৰী বাট ডোণ্ট ন' হোৱাট টু ডু বিকজ ইউ আৰ ইন এ হাৰী। কৈছে যে যদিহে তুমি বিচৰা আমাৰ সাধাৰণতে যিটো ভাত হয় ভাতৰ লগত যদিহে তুমি কিবা আঞ্জা খাব বিচাৰা কিন্তু তোমাৰ হাতত সময় নাই বা তুমি নাজানে যে কেনেকুৱা ধৰণে আমি সেইখন ৰান্ধিব লাগে। ইয়াত কৈছে যে ডোণ্ট ৱেষ্ট টাইম ইন ৱেৰি, যে তুমি কি চিন্তাত সময় পাৰ নকৰিবা, অৰ্থাৎ তোমাৰ ইতিমধ্যেই যদিহে ক'ৰবালৈ যাবলৈ বা কিবা কৰিবলৈ দেৰি হৈছে তেন্তে তুমি আৰু চিন্তা কৰি সময় ক্ষতি নকৰিবা। ৰাছ ডোণ্ট ৱেৰি, যি তুমি কি কৰা জলদি কৰা বা তাড়াতাড়ি কৰা, সোনকাল কৰে। কিহৰ কাৰণে সোনকাল কৰিবলৈ কৈছে আমাৰ এই কবিতাটো সেইখিনি কথা ইয়াত আমাক ক'ব। গতিকে আমাৰ ইয়াত কৈছে যে পিক চাম গ্ৰীণ পেজ এণ্ড ৰেড চেৰি টমেট'জ টু টিকল দ্য পেলেটছ উইথ দ্য কালাৰছ অফ দ্য মেচিলটো। কৈছে যে আমি কি কৰিব লাগিব, আমাৰ তলুৱাখন কিছু গুটগুটা কৰিবলৈ মেচিলটোৰ ৰঙৰ দৰে কি কৰিবলৈ কৈছে, পিক চাম গ্ৰীণ পেজ, গ্ৰীণ পেজ মানে আমাৰ সেউজীয়া মটৰ আৰু ৰেড চেৰি টমেট' অৰ্থাৎ আমাৰ ৰঙা টমেট' টমেট' মানে আমি জানো যে বিলাহী ল'বলৈ কৈছে। তাৰপিছত কৈছে যে ইউজ দ্য বেবী পটেটোজ ইন দেয়াৰ ব্ৰাউন চেকেটছ, টেক আউট দ্য স্পাইচ ফ্ৰম দ্য পেকেটছ। তাৰপিছত আমাক কি কৈছে যে বেবী পটেটোজ সৰু সৰু আমাৰ আলু ল'বলৈ কৈছে, আৰু কৈছে যে যিখিনি আমাৰ মছলা আছে মছলাখিনি আমাৰ পেকেটৰ ভিতৰৰ পৰা উলিয়াবলৈ কৈছে। তাৰপিছত আমাৰ কৈছে যে নাও টোজ ইন দ্য ভেজিটেবলছ ইন হিটেড অইল, এডিট দ্য চল্ট পেপাৰ কাৰ্ড হাৰ্বছ এণ্ড চাম স্পাইচ। অৰ্থাৎ আমাৰ ইয়াত কৈছে যে নাও টোজ দ্য ভেজিটেবলছ, অৰ্থাৎ আমাৰ যিখিনি ভেজিটেবলছ আমি যিখিনি ইতিমধ্যে চব্জি পালোঁ সেইখিনি আমি কি কৰিব লাগিব বুলি কৈছে, হিটেড অইল অৰ্থাৎ আমাৰ গৰম তেলত কি কৰিবলৈ কৈছে, অলপমান ভাজিবলৈ কৈছে, আমাৰ যিটো ফ্ৰাই কৰাবলৈ কৈছে তেনেকুৱা ধৰণৰ অৰ্থাৎ লৰাবলৈ কৈছে। তাৰপিছত আৰু কৈছে যে এড দ্য চল্ট, চল্ট মানে আমাৰ কি তাত নিমখ দিবলৈ কৈছে, পিপাৰ মানে আমাৰ যিটো জালুক আছে সেইটো দিবলৈ কৈছে, কাৰ্ড অৰ্থাৎ আমাৰ কি দিবলৈ কৈছে তাত দৈ দিবলৈ কৈছে, হাৰ্বছ তাত আমাৰ কিছুমান আমাৰ যিটো বিভিন্ন ধৰণৰ আমাৰ ধনিয়া হওক বা আমাৰ কিছু শাক পাত হওক সেইবোৰ তাত দিবলৈ কৈছে, আৰু চাম স্পাইচ, স্পাইচ মানে কিছু মছলা দিবলৈ কৈছে। তাৰপিছত কৈছে যে আমাৰ ইয়াত যি ফ'ৰ ইন ৱাৰ্ম ৱাটাৰ চিমাৰ লেট বইল, তাৰপিছত কৈছে যে তাত আমি গৰম পানী দিবলৈ কৈছে, গৰম পানী দিবলৈ কৈছে, তাত উতলিবলৈ কৈছে, গোটেইখিনি আঞ্জাখিনি ভালদৰে আমাৰ উতলাবলৈ কৈছে। আৰু কৈছে যে ইন এ জেফি ইউ কাৰী ইন এ হাৰী উইল বি ৰেডি টু ছাৰ্ভ উইথ ৰাইচ, আৰু কৈছে যে তোমাৰ যিখিনি কাৰী ইনে হাৰী অৰ্থাৎ তুমি অতি সোনকালে তাৎক্ষণিকভাৱে যিখিনি তোমাৰ আঞ্জা ৰান্ধিলা সেই আঞ্জাখন এতিয়া কি হৈছে প্ৰস্তুত হৈছে। গতিকে ছাত্ৰ ছাত্ৰীসকল আশা ৰাখিম তোমালোকে এই যিটো আমাৰ কবিতা দিয়া হৈছে কবিতাটো অতি ভালদৰে বুজি পালা। আচলতে এই কবিতাটোৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলক আমি কেনেকুৱা ধৰণে আমি এখন আঞ্জা ৰান্ধিব পাৰোঁ, লগতে আমাৰ কেনেকুৱা ধৰণৰ আঞ্জা ৰান্ধনৰ বাবে যিখিনি আমাৰ উপাদানৰ প্ৰয়োজন হয় তাত আমাৰ
পাচলি হওক বা মচলা হওক বা কেনেকুৱা ধৰণৰ আমি তাত অন্যান্য ইনগ্ৰিডিয়েণ্টছ ব্যৱহাৰ কৰোঁ, কেনেকৈ ব্যৱহাৰ কৰোঁ, সেই গোটেইখিনি কথা বুজাবলৈহে আমাক ছাত্ৰ ছাত্ৰীসকলক এই কবিতাটো দিছে বুলি মই ভাবোঁ। গতিকে আহাৰিম ছাত্ৰ ছাত্ৰীসকলে এই কবিতাটো পঢ়ি কিনে তেওঁলোকে নিশ্চিতভাৱে আঞ্জা কেনেকুৱা ধৰণে ৰান্ধে বা হয়তো কিছুমানে ৰান্ধিবলৈও জানে তেওঁলোকৰ আৰু ভালদৰে এটা ধাৰণা গঠন হ'ব। তো ইয়াৰ পিছত যিখিনি আছে তাৰপিছত আমি ইয়াৰ পিছৰ ভিডিঅ'বোৰত আগবঢ়াই লৈ আহি আছোঁ। যদিহে ভিডিঅ'টো চাই ভাল লাগিল তেন্তে প্লিজ ভিডিঅ'টো লাইক কৰি দিবলৈ নাপাহৰিব আৰু যদিহে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটোত প্ৰেছ কৰি দিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বি এলাৰ্ট টু ছেভ।